Hi guys, আশা কৰো আপোনালোক সকলো ভালে আছে। মই আগতে অলৰেডি আগৰ ভিডিঅত কৈছিলোঁ যে মই দুৰ্গা পূজাৰ সময়ৰ যিটো মানে হৰু হৰু কেক কৰি ৰখা হৈছিল, সেখিনি মানে দিন বুলি কৈছিলোঁ, আপোনালোকৰ লগত শেয়াৰ কৰিম বুলি কৈছিলোঁ। কিয়নো এবাৰ আমাৰ বেবীৰ হৈতে আমাৰ প্ৰথম হয় নহয় জানো, তো সেইকাৰণে অকণমান বস্তুটো ৰাখিলোঁ। আৰু সঁচাই ইমান ধুনীয়াকৈ বনাইছে বস্তুবিলাক, যিকেইটা আমি চাইছোঁ মানে যিকেইখন পূজা আমি ওচৰত চাইছোঁ সেইকেইখনৰ কথা কৈছোঁ, খুব ধুনীয়া লাগিছে। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। সেইকাৰণে ভাবিলোঁ বস্তুটো কেপচাৰ কৰি ৰাখিছোঁ যেতিয়া, আৰু অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তো যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তো চাওকচোন, এয়া আমাৰ ঘৰৰ অলপ ওচৰতে থকা এখন পূজা, সেয়ে ভাবিলোঁ অকণমান ভিডিঅ' কৰি থওঁ। আৰু সঁচাই খুব ধুনীয়াকৈ বনাইছে, কিয়নো ইয়াক কাগজেৰে আৰু ইয়াতে কিছুমান পিকচাৰ লগাই পেলাই কাগজেৰে খুব সুন্দৰকৈ আৰু এটা ফ্ৰেম বনাইছে আৰু গোটেই বস্তুখিনি বনাইছে, যিখিনি বৰ্তমান সময়ত যিখিনি বেয়া কাম হৈ আছে সেই বেয়া কামখিনি মানে নাৰীৰ প্ৰতি যিখিনি অত্যাচাৰ, নাৰীৰ প্ৰতি বৰ্তমান সময়ত যি বেয়া কৰ্ম হৈ আছে তাৰ ওপৰত বনাইছে। এয়া দ্বিতীয়খন পূজা, ইয়াক খুব সুন্দৰকৈ চাওকচোন বোৱা কাপোৰেৰে বনোৱা হৈছে। আগৰ দিনত যেনেকৈ মানে বোৱা কাপোৰ প্ৰচলন আছিলে, সেই মানে এতিয়াও বোৱা কাপোৰ প্ৰচলন, কিন্তু আগৰ দিনত যেনেদৰে কাপোৰবোৰ কেইবাটাও ৰং দি এটা মানুহে গাত লৈছিলে, স্কাৰ্ফ টাইপত বনাইছিলে, শ্বল টাইপ বনাইছে, গোটেই বস্তুবিলাক তেনেদৰে বনাইছে, গোটেই বস্তুখিনি কাপোৰেৰে বনাইছে। সঁচাই খুব ধুনীয়া লাগিছে। আৰু এয়া সোমাই পেলাই এয়া বুদ্ধদেৱ বনাইছে, সঁচাকৈ চাওকচোন কিমান সুন্দৰকৈ বনাইছে। আৰু যিখিনি নীলা ৰং, সেই নীলা ৰংখিনি একদম একেবাৰে আকাশত থকা নিচিনা লাগিছে। এয়া বেবী আৰু মই, আমি ইয়াত সোমাই সোমাই আহি আছোঁ। সঁচাই খুব ভাল লাগিছে, একদম মানে খুব ধুনীয়া এটা পৰিৱেশ, চাওকচোন কিমান সুন্দৰ লাগিছে। একদম আকাশত যেন সঁচাকৈয়ে দেৱী দেৱতাসকল তেওঁলোক আছে, আৰু এনেকুৱা একদম ইমান ধুনীয়াকৈ দেৱী বনোৱা হৈছে, মানে ক'বলৈ কি ক'ম, মানে মোৰ শব্দহীন হৈ পৰিছোঁ। আৰু এয়া চাওক, প্ৰত্যেকজন মানুহেই বা প্ৰত্যেকগৰাকী মহিলাই ল'ৰাৰ পৰা ছোৱালীয়ে সকলোৱে কি কৰিছে, কেৱল মাত্ৰ ভিডিঅ' কৰিছে। ইমান ভাল লাগিছে, সঁচাই খুব ভাল লাগিছে। আৰু এয়া চাওক কিমান সুন্দৰকৈ বনাইছে গোটেই বস্তুটো। আৰু ইয়াক বিবিচি কলনী, ইয়াক খুব সুন্দৰকৈ বনোৱা হৈছে। প্ৰত্যেকখন পূজাতে ইমান ভিৰ দেখা গৈছে, খুব ভাল লাগিছে আমাৰো, কিয়নো আমিও যিহেতু আহিছোঁ আৰু ভিৰৰ মাজত সোমাই পৰিছোঁ। সঁচাকৈ এনেও মানুহ লগ পালে খুব ভাল লাগে, সেয়ে আৰু তাতে দুৰ্গা পূজা। আৰু এয়া চাওক কি সুন্দৰকৈ বনাইছে, পুতলাও ৰাখিছে আৰু খুব সুন্দৰকৈ বনাইছে বস্তুখিনি। এয়া নিউ কলনী, তাতে ইমান সুন্দৰকৈ মানে সবতকৈ বেছি ভাল লাগিছে কৃষ্ণ মূৰ্তি বনাইছে, কৃষ্ণৰ বাল্যকালৰ যি মূৰ্তি সেয়া বনাইছে। আৰু এয়া একদম মানে কিবা কি ক'ম, পৰ্বতৰ নিচিনা বনাইছে, তাৰ ভিতৰেদি মানুহ সোমাই যাব পাৰে, আকৌ তেনেদৰে ওলাই আহিব পাৰে, খুব ধুনীয়া বনাইছে। মই আৰু বেবী এনেদৰে অকণমান কিবা কিবি কৰি আছিলোঁ আৰু ভিডিঅ' কৰি দিছে, ইমান সুন্দৰকৈ বনাইছে নহয়, সঁচাকৈ কৃষ্ণজনা খুব ভাল লাগিছে। আৰু এয়া তাৰ ভিতৰৰখিনি, এয়াও খুব সুন্দৰকৈ বনাইছে। মুঠতে প্ৰত্যেকখন পূজাস্থলীত খুব সুন্দৰভাৱে বনোৱা হৈছে, আৰু এইবাৰে নহয় প্ৰত্যেকবাৰেই খুব সুন্দৰে বনায়, সঁচাকৈ খুব ভাল কৰি আৰু খুব কষ্টৰে তেওঁলোকে অন্তৰৰ পৰা খুব মৰম আৰু শ্ৰদ্ধাৰে বনায়, সেইকাৰণে খুব ভাল লাগে। এয়া নিউ কলনী, আৰু ইয়াতো এখন হোটেলৰ আকৃতিত বনোৱা হৈছে। এয়া হৈছে চাইনাৰ বিখ্যাত হোটেল দ্য গ্ৰেণ্ড লিপচা।
সচাই খুব সুন্দরভাবে বনাইছে সাকসন ইমান ধুনিয়া লাগিছে আর ইয়া ভিতরের বস্তুখিনি ইয়াতো খুব সুন্দরভাবে বনোয়া হয়েছে বিভিন্ন মূর্তি বনোয়া হয়েছে আর তার লগতে দেবী সকল রখা হয়েছে সাকসন কিমান সুন্দরকৈ বনাইছে বস্তুখিনি প্রত্যেকখন পূজা স্থলীত ইমানে মানুষের ভিড় আর প্রত্যেকখন পূজা ইমানেই মানে সুন্দরভাবে পূজাস্থলী বনাইছে সচাঁকৈ খুব ভাল লাগিছে চাই এনেকুৱা লাগে তাতে বহুত টাইম বহি থাকিম কিন্তু কি করব উপায় নাই সময়ের অভাব কিন্তু কি করব ঘরলে সোনকালে উঠি আহিব লাগে আর ওসরতে কেবাখনো পূজা যেটা আটাইকেইখন পূজা নাচালে মনটোও ভাল নালাগিব সদায় যেহেতু ওলাই যাব নোৱাৰো সেয়ে এনেদরে অলপ সময়ের কারণে ওলাই গৈ ইয়ার রেস্ট কেম্প আর ইয়াতে লাইটিংয়ের দ্বারাই অযোধ্যা রাম মন্দিরের লগতে মানে রাম বনোয়া হয়েছে ইয়া আমার ঘরলে আনান গেস্টের লগতে আহিলে অকনমান টিকলি এজনী একচুয়ালি হয় আর ফ্রেন্ডর ছোৱালী আর সচাই খুব মরম লগা টিকলিজনী তাই বেশি ডাঙর নহয় সরু কিন্তু একদম শাড়ি পিন্ধি পেলায় একেবারে ডাঙর হয়ে আহিছে এওঁলোকে আমার ওসর দুর্গা পূজাত যখন পূজা হয় সেখান চাবলে আহিছিলে দিনতে সেই কারণে আমার উহলিকো আহিলে তো অকনমান তাই মানে আমার বেবির লগতে খেলি আছে সেই কারণে ইমান ভাল লাগিছে নহয় তাই এনেক এনেকুৱা কৰি আছে একদম মাকৰ দৰে তাইক যেনেকে মাকে কৰে নহয় সেনেকাই কৰি আছে তাইও বেবীৰ লগত খেলি পেলাই আৰু ইমান ধুনীয়াকৈ বহিছে চাওকচোন খুব মৰম কৰিছে তাই নিজে সৰু বেবী হয় কিন্তু আমাৰ বেবীকো ইমান ধুনীয়াকৈ মৰম কৰি আছে নহয় সেইকাৰণে ভাবিলোঁ অকণমান বস্তুটো ৰাখি থৈ দিওঁ কিয়নো এইটো এটা ভাল লগা মেমৰি নহয় জানো সেয়ে অকণমান মেমৰিটো ৰাখিবলৈ চেষ্টা কৰিলোঁ এয়া দ্বিতীয় দিনা আমি আমাৰ ওচৰৰে কামাখ্যা নগৰলৈ আহিলোঁ আৰু ইয়াতো চাকচন খুব সুন্দৰকৈ বনাইছে খুব সুন্দৰ মানে সঁচাকৈ খুব ভাল লাগিছে এখন পূজাও মানে গোটেই পূজাখন একদম বাঁহেৰে বনাইছে গোটেই পূজা মানে যিটো পূজা মণ্ডপ মানে পূজাখন বুলি কৈছোঁ আচলতে কিন্তু মণ্ডপ মানে গোটেই মণ্ডপটো ইমান সুন্দৰকৈ বাঁহেৰে বনাইছে প্ৰত্যেকটো বস্তু ইয়াত বাঁহেৰে বনোৱা হৈছে সঁচাকৈ খুব ভাল লাগিছে আৰু ইয়াৰ ভিতৰখন চাওকচোন কেনেদৰে বনাইছে এয়া আমি দেবী সেৱা কৰি আহি পেলাই বাহিৰত এনেদৰে বহাৰ ব্যৱস্থা আছে সেয়ে অকণমান বহি দিছোঁ আৰু বেছি দেৰি কৰিব নোৱাৰি কিয়নো অলৰেডি বহুত টাইম হৈয়ে গৈছে সেইকাৰণে অকণমান বহি পেলাই ফাংচনৰ কাৰণে আৰু ৱেইট নকৰিলোঁ কিন্তু সঁচাই খুব ভাল লাগিছে কিয়নো কিন্তু সঁচাই খুব ভাল লাগিছে কিয়নো ইয়াতে প্ৰত্যেকজন মানুহ প্ৰত্যেকগৰাকী মহিলা বাচ্চাৰ পৰা ডাঙৰলৈকে খুব সুন্দৰভাৱে মানে ৱেল ড্ৰেছ আপ কৰিছে খুব সুন্দৰ মেকআপ কৰিছে মানে প্ৰত্যেকটো বস্তুৱে ইমান সুন্দৰভাৱে কৰিছে তেওঁলোকে সঁচাই চাই খুব ভাল লাগিলে সেয়ে ভাবিলোঁ অকণমান বহি দিওঁ আৰু আমি আমাৰ এনেকুৱা ফ্ৰেণ্ডছ কিছুমানো লগ পালোঁ তেওঁলোকৰ লগতো কথা বতৰা হ'ল আৰু সেয়ে অকণমান এনেদৰে চালোঁ আৰু পূজা আৰু বেছি নাচালোঁ ইমানতে পূজা চোৱা শেষ কৰিলোঁ আজি কিয়নো এইবাৰ যিহেতু আমি দূৰৰ পূজা মানে অকল গুৱাহাটীৰ পূজা আমি চোৱা হোৱা নাইকিয়া মানে চাব নোৱাৰোঁ সেইকাৰণে এনেদৰে এনেদৰে এইবাৰ পূজা চোৱা শেষ কৰিলোঁ আৰু দশমী একেবাৰে লাষ্টত দশমী একেবাৰে লাষ্টত দশমী আৰু দশমীৰ দিনাখন এওঁলোক গৈছিলে অকণমান
আৰু সেইখন অকণমান মিডিয়া তেওঁ কৰি ৰাখিছিলে, সেইটো আমাৰ লগত শ্বেয়াৰ কৰিছে। আৰু বাকী যিখিনি হয় সেই গোটেই বস্তুখিনি দেখাব পৰা নহ'লে, কিন্তু তেওঁলোক তাত বিজি হৈ গ'ল আৰু দেৰিকৈও পাইছেহি, অকণমানহে পাইছে তেওঁ, সেইখন অকণমান গ'ল আৰু। আৰু বাহঁত সকলোখিনি মানে গৈছে, অকল শাহুমা মই আৰু আমাৰ বেবী এনেকৈ আছিলোঁ। তো সেইখিনি আৰু তেওঁ ভাবিলোঁ যিহেতু তেওঁ অকণমান কৰি আনিছিলে, সেইখিনি অকণমান দেখাই দিওঁ নহয় জানো। এয়া দশমীৰ দিনা দৰ্শনৰ কাৰণে সকলো ৰেডি হৈ গৈছে। এয়া আমাৰ ওচৰৰে যিভাগ পূজাস্থলীৰ দেৱীসকল তেওঁলোকক এনেদৰে উঠাই লোৱা হৈছে আৰু এয়া চাওকচোন একদম মেলা সদৃশ হৈ গৈছে। গোটেই বস্তুখিনি উঠাব পৰা নাই, কাৰণ এওঁ দেৰিকৈ আহি পাইছেহি আৰু অকণমান তেওঁলোকৰ মানে ওলাই গৈছে। তেওঁলোক মানে বা ভিনটোহঁত সকলোখিনি ওলাই গৈছে আৰু আমাৰ শাহুমা মই আৰু আমাৰ বেবী আমি ঘৰতে আছোঁ। এইকাৰণে মই গোটেই বস্তুখিনি উঠাব পৰা নাই, তেওঁ যিহেতু দেৰি হৈ গৈছে সেইকাৰণে অকণমান উঠাইছে। আৰু ইয়াত চাওকচোন আমাৰ ওচৰৰে যিভাগ মেইন দেৱী সেয়া সঁচাই খুব ভাল লাগিল। আৰু এনেদৰে এবাৰ পূজা বিদায় দিলোঁ।